হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি। আহকচোন বাৰু আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ। আজি বনাবলৈ লৈছোঁ লোকেল মুৰ্গীৰ মাংস। তাৰ কাৰণে এয়া মই 1 কেজি ওজনৰ লোকেল মুৰ্গী লৈছোঁ। অৱশ্যে এয়া গোটেইখিনি মই নবনাওঁ, অলপ ৰাখি থ'ম। আৰু লগতে মই লৈছোঁ এয়া ডাঙৰ চাইজৰ এটা আলু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এইখিনি ভালদৰে ধুই পানীত তিয়াই থৈছোঁ যাতে ক'লা পৰি নাযায়। আৰু লগতে মই লৈছোঁ এয়া পিঁয়াজ, ডাঙৰ চাইজৰ 2টা মই পিঁয়াজ লৈছোঁ। আৰু লগতে লৈছোঁ আদা নহৰু পেষ্ট। একেবাৰে চিম্পুলভাৱে একেবাৰে সহজতে বনাম আজি এই ৰেচিপিটো। আৰু এতিয়া মই এয়া মছলাখিনিও ৰেডি কৰি লওঁ। এটা মই বাতি এটা লৈছোঁ আৰু ইয়াতে মই লৈছোঁ এয়া জিৰাৰ গুড়ি আধা চামুচমান। এইটো জলকীয়া গুড়ি জ্বলা হয়, এয়াও লৈছোঁ মই আধা চামুচমান। হালধি গুড়ি লৈছোঁ আধা চামুচমান। জালুক লৈছোঁ আধা চামুচতকৈ অকণমান কম। আৰু লগতে লৈছোঁ কালাৰৰ কাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰ। আৰু এতিয়া মই পানী দি ধুনীয়াকৈ মিলাই দিম। আপোনালোকে লগতো মানে দি দিব পাৰে, কিন্তু মই এনেকৈ মিলাই লৈছোঁ আজি। বেলেগ ধৰণে বনাম আৰু নিমখটো কিন্তু মই পিছতহে দিম। মছলাখিনি অলপ দেৰি থাকিবলৈ দিওঁ, তেতিয়ালৈকে এইখিনি ফুলি যাব। আৰু এতিয়া মই এইখিনি বনোৱা প্ৰচেছলৈ আগবাঢ়িম। এতিয়া মই এইখিনি বনাবৰ কাৰণে গেছতে এখন কেৰাহী বহুৱাই দিলোঁ। আৰু ইয়াতে মই দি দিলোঁ মিঠাতেল। মিঠাতেলখিনি গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম অকণমান গোটা জিৰা ফোৰণ হিচাপে দি দিছোঁ। আৰু লগতে দি দিম এখিলা তেজপাত। এইখিনি ফুটিবলৈ আৰম্ভ কৰিছে। এতিয়া মই দি দিম এই পিঁয়াজখিনি। আৰু এতিয়া মই ইয়াতে দি দিম আদা নহৰু পেষ্টখিনি। এইখিনি ভালদৰে একদম ভাজি ল'ম যাতে ইয়াৰ কেঁচা কেঁচা গোন্ধবোৰ একেবাৰে নাইকিয়া হৈ যায়। এতিয়া মই এইখিনি ধুনীয়াকৈ ভাজি লোৱা হৈ গৈছে। এইখিনি চব একদম ৰঙচুৱা পৰি গৈছে। আৰু এতিয়া মই ইয়াতে দি দিম এই মছলাখিনি যিখিনি মই ৰেডি কৰি লৈছিলোঁ। আৰু ইয়াতে দি দিম সোৱাদ অনুসাৰে নিমখ। আৰু এইখিনি একদম ভালদৰে উতলিবলৈ দিম। এতিয়া চাওক এইখিনি মছলাখিনি একদম ধুনীয়াকৈ ইয়াত সিজি গৈছে। দেখিছেনে ধুনীয়াকৈ একদম তেল বিৰিঙি উঠিছে। আৰু এতিয়া মই ইয়াতে দি দিম মাংসখিনি। আৰু এইখিনি এতিয়া ঢাকোন লগাই হাই ফ্লেমত এনেকৈ 2 বা 3 মিনিট ভালদৰে সিজিবলৈ দিম।
এতিয়া আমাৰ এইখিনি চব 5 মিনিটমান হৈ গৈছে। অকণমান লৰাই দিছোঁ আৰু এতিয়া মই ইয়াতে দি দিম এই আলু কেইটুকুৰা। আৰু এইখিনিও এতিয়া মই 2 পৰা 3 মিনিট আকৌ সিজিবলৈ দিম ঢাকন লগাই। এতিয়া আমাৰ চব এইখিনি হৈ গৈছে ধুনীয়াকৈ, একদম পানীখিনি শুকাই গৈছে। এইখিনি মই মাজে মাজে লৰাই আছিলোঁ আৰু এইখিনি চব খুব সুন্দৰ হৈছে। আৰু এতিয়া মই ইয়াতে দি দিম পানী সিজিবৰ কাৰণে। আৰু এতিয়া এইটো লগাই দিম আৰু এটা হাই ফ্লেমত দি 2টা হুইচেল মাৰিবলৈ দিম। এতিয়া আমাৰ এইখিনি ধুনীয়াকৈ মই হুইচেল মৰাই ল'লোঁ, 2টা নামাৰিলোঁ, এটা হুইচেলে মৰাই ল'লোঁ। আৰু এয়া চব ঠাণ্ডা হৈ গৈছে। ৱাও, দেখিছেনে কি সুন্দৰভাৱে সিজি গৈছে। এইখিনি একেবাৰে ধুনীয়াকৈ চব সিজি গৈছে, আলু সিজি গৈছে আৰু এইখিনি মাংস ধুনীয়াকৈ সিজি গৈছে। আৰু কালাৰটো দেখিছেনে কি ধুনীয়া হৈছে। তেতিয়াহ'লে একদম আমাৰ একদম কম সময়ৰ ভিতৰতে লোকেল মাংস ৰেডি হৈ গ'ল। 10 মিনিটমানহে সময় লাগিলে, মাংস ৰেডি হৈ গৈছে। এতিয়া আপোনালোকক মই অকণমান সময়ৰ পিছতে চাৰ্ভিং বলত চাৰ্ভ কৰি দেখুৱাম। এয়া চাওক, এয়া এতিয়া আমাৰ খুব কম মছলাৰে আৰু কম সময়তে বনোৱা লোকেল মুৰ্গীৰ মাংস ৰেডি হৈ গৈছে। এই ৰেচিপিটো আপোনালোকে ভাত, ৰুটি, পৰঠা, পুৰি, নান চবৰ লগতে পৰিৱেশন কৰিব পাৰে। এই লোকেল মুৰ্গীৰ এই ৰেচিপিটো একেবাৰে সাধাৰণভাৱে আৰু কম মছলাৰে মই বনাইছোঁ আৰু একেবাৰে কম সময়তে বনাইছোঁ। আপোনালোকে দেখিলে খুব বেছি 10 মিনিটমান সময়ৰহে প্ৰয়োজন হৈছে। এনেকৈ কুকাৰত দিলে পটককৈ হয়, খালি হুইচেল বেছি মাৰিব নালাগে, 1টামান হুইচেল মাৰিলেই হৈ যায়। মই এটাই হুইচেল দিলোঁ আৰু এতিয়া আমাৰ এইখিনি একদম তৎক্ষণাত ৰেডি হৈ গ'ল। তেতিয়াহ'লে এইদৰে আপোনালোকে লোকেল কুকুৰা কুকাৰত বনাই দিম, ট্ৰাই কৰি চাবচোন। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।